নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ লগত ঝাৰু সম্পৰ্কে জানিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, ৰাতিপুৱা শুই উঠিয়েই ঘৰ দুৱাৰ চোতাল আদি চাফ চিকুণ কৰি ৰাখিবলৈ ব্যৱহাৰ কৰা হয় ঝাৰু। ঝাৰু দৈনন্দিন জীৱনত প্ৰত্যেক মানুহেই ব্যৱহাৰ কৰিব লাগিবই। এই ঝাৰু ব্যৱহাৰৰ কিছুমান নিয়ম পালন কৰিলে আপুনি আপোনাৰ জীৱনত সুখ শান্তিৰ লগতে মা লক্ষ্মী আইৰ কৃপাদৃষ্টি লাভ কৰিব আৰু ঘৰখন সদায় ধন সম্পত্তিৰে ভৰপূৰ হৈ থাকিব। বন্ধু বান্ধৱীসকললৈ মোৰ এটা অনুৰোধ, যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো ক্লিক কৰি ৰাখিব। প্ৰথম কথাটো হৈছে ঝাৰু কেতিয়া দিব আৰু কোন সময়ত দিব নালাগে। ঝাৰু আপুনি ৰাতিপুৱা শুই উঠি বেলি উদয় হোৱাৰ আগে আগে অৰ্থাৎ ব্ৰহ্ম মুহূৰ্তত বা দিনৰ ভাগত দিব আৰু গধূলি বেলি মাৰ যোৱাৰ 10 মিনিটমান আগত। কিন্তু বেলি মাৰ যোৱাৰ পিছত ঝাৰু দিব নালাগে। অৰ্থাৎ চাকি বন্তি ধূপ ধূনা জ্বলাই পূজা পাঠ কৰাৰ পিছত কেতিয়াও ঝাৰু দিব নালাগে। এনে কৰিলে মা লক্ষ্মী আই অসন্তুষ্ট হয় আৰু লাহে লাহে ঘৰৰ পৰা আঁতৰি যাব ধৰে, যাৰ ফলস্বৰূপে আৰ্থিক অভাৱ হয়। বেডৰুমত ৰাতি শোৱাৰ আগে আগে ঝাৰু দিয়া। আপোনালোকলৈ মোৰ এটা অনুৰোধ, ৰাতি কেতিয়াও ঝাৰু নিদিব। এনে কৰিলে আৰ্থিকত বিভিন্ন সমস্যা আহে। কোনো এজন সদস্যই ঘৰৰ পৰা কোনো এটা কামৰ বাবে ওলাই যায়, তেতিয়া তেওঁ যোৱাৰ পিছ মুহূৰ্ততে ঝাৰু দিব নালাগে। এনে কৰিলে হ'বলগীয়া কামটো নহয়। যদি পৰিয়ালৰ কোনো লোকেও খং কৰি চিঞৰ বাখৰ কৰি থাকে বা সন্তানজনে কান্দি থাকে, তেতিয়াও কিন্তু ঝাৰু দিব নালাগে। ঝাৰু দি থাকোঁতে কেতিয়াও কথা বতৰা পাতিব নালাগে। প্ৰত্যেক মানুহৰ ঘৰত মিতিৰ কুটুম্ব বা আত্মীয় স্বজন আলহী খাবলৈ আহে। আলহী আহি পোৱাৰ লগে লগে বা যোৱাৰ পিছ মুহূৰ্ততে কেতিয়াও ৰুমত ঝাৰু দিব নালাগে। এনে কৰিলে মা লক্ষ্মী আইক ঘৰৰ পৰা উলিয়াই দিয়া হয়। বন্ধু বান্ধৱীসকল, দ্বিতীয় কথাটো হৈছে যে পুৰণা ঝাৰু কেতিয়া পেলাব লাগে আৰু নতুন ঝাৰু কি বাৰে কিনি আনিব। পুৰণা ঝাৰু কৃষ্ণপক্ষৰ শনিবাৰে আৰু অমাৱস্যাৰ দিনা পেলাব লাগে। ইয়াৰ উপৰিও আপুনি মঙলবাৰেও পেলাব পাৰে। এনে কৰিলে ঘৰৰ নিগেটিভ এনাৰ্জি নাইকিয়া হয়, অৰ্থাৎ অপশক্তি প্ৰৱেশ কৰিব নোৱাৰে। ঠিক সেইদৰে ঝাৰু কৃষ্ণপক্ষৰ শনিবাৰে বা মঙলবাৰে কিনি আনিব। কিন্তু এটা কথা জানি থওক, ঝাৰু সদায় 3টা একেলগে কিনি আনিব। ঝাৰু কেনেকৈ ক'ত ৰাখিব? ঝাৰু কেতিয়াও য'তে ত'তে নাৰাখিব, সদায় এটা নিৰ্দিষ্ট ঠাইত ৰাখিব লাগে। ঝাৰু জোতা চেণ্ডেল ৰখা ৰেকৰ তলত আৰু বিচনাৰ তলত কেতিয়াও ৰাখিব নালাগে। ইয়াৰ সলনি আপুনি চফাৰ তলত ৰাখিব পাৰে। ঝাৰু কেতিয়াও থিয়কৈ ৰাখিব নালাগে, পেলাই ৰাখিব লাগে। ঝাৰু সদায় পশ্চিম আৰু দক্ষিণ দিশতহে ৰাখিব লাগে। ঝাৰু কেতিয়াও আনে দেখাকৈ অৰ্থাৎ নিজেও দেখি থকাকৈ ৰাখিব নালাগে। এনে কৰিলে মানুহৰ খৰচ বৃদ্ধি হয় বুলি পোৱা যায়। ঝাৰুত কেতিয়াও জুই লগাই দিব নালাগে। বন্ধু বান্ধৱীসকল, ইয়াৰ উপৰিও ঝাৰুৰে কেতিয়াও জীৱ জন্তুক মাৰধৰ কৰিব নালাগে। ঝাৰু কোন দিশৰ পৰা দিব লাগে? বন্ধু বান্ধৱীসকল, ঝাৰু সদায় উত্তৰ পূব অৰ্থাৎ ঈশান কোণৰ পৰা, পূব কোণৰ পৰা, দক্ষিণ কোণৰ পৰা, পশ্চিম কোণৰ পিছত উত্তৰ কোণত ঝাৰু দিব লাগে। যিহেতু উত্তৰ কোণত মা লক্ষ্মী আই আৰু ধন কুবেৰ বাস কৰে। বন্ধু বান্ধৱীসকল, ইয়াৰ উপৰিও এটা গুৰুত্বপূৰ্ণ কথাটো হ'ল, পুৰণা ঘৰৰ পৰা যেতিয়া আপুনি কোনো এখন নতুন ঘৰলৈ যাব বা ভাড়া ৰুমত আছে, আপোনাৰ ট্ৰেন্সফাৰ হৈছে, ট্ৰেন্সফাৰৰ কাৰণে আপুনি অন্য এটা ৰুমলৈ যাব লগা হ'ল, তেতিয়া কিন্তু আপুনি আপোনাৰ সেই পুৰণা ঝাৰুটো এইখন ঘৰৰ পৰা লৈ যাবলৈ নাপাহৰিব। কাৰণ কিয়, যিটো ঝাৰুক আপুনি মা লক্ষ্মী স্বৰূপে ব্যৱহাৰ কৰি আহিছে, সেই ঝাৰুটোক আপুনি কেতিয়াও এৰি থৈ নাযাব। এনে কৰিলে মা লক্ষ্মী আইক এৰি থৈ যোৱা হয়। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব,
শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। জয় আই অসম, ধন্যবাদ।